এখন ভাল ফটো হ'ল এনেকুৱা এখন ফটো যিয়ে গভীৰ অৰ্থত অনুভৱ কৰা কথাখিনি সম্পূৰ্ণৰূপে প্ৰকাশ কৰে। চিৰহেউজ কাৰ্বি আংলঙৰ ফটোগ্ৰাফাৰ ৰোহিত পাটৰ সিংনাৰ ওৰফে চাৰজং সিংনাৰ দ্য লেন্স গায়ে পঞ্চম আন্তঃৰাষ্ট্ৰীয় অনলাইন কলা প্ৰতিযোগিতা আৰু প্ৰদৰ্শনীত টপ ফটোগ্ৰাফি বঁটা লাভ কৰে। কে পি ভি ইউকেৰ ট্ৰাষ্ট এক চৰকাৰৰ অধীনত পঞ্জীয়নভুক্তৰ সহযোগী বিভু আৰ্ট জোন উদ্যোগত অনুষ্ঠিত হৈছে এই অনুষ্ঠান। ৰোহিতে কাৰ্বি জনগোষ্ঠীৰ পৰম্পৰাগত খেলক চিত্ৰিত কৰা কেংডংডাং কেডং নামৰ ফটোখনৰ বাবে শীৰ্ষক ফটোগ্ৰাফীত প্ৰথম পুৰস্কাৰ লাভ কৰে। তেওঁৰ এই কৃতিত্বৰ বাবে কাৰ্বি আংলঙৰ যুৱ ফটোগ্ৰাফাৰসকলৰ বাবে এক ডাঙৰ প্ৰেৰণা। বৰ্তমান তেওঁৰ কাৰ্বি আংলং জিলাৰ ডিফুৰ তথ্যৰ আৰু জনসংযোগ বিষয়াৰ কাৰ্যালয়ত ফটোগ্ৰাফাৰ হিচাপে কাম কৰি আছে। এই অনুষ্ঠানত ৰোহিতৰ সমান্তৰালকৈ আন তিনিগৰাকীও এই বঁটা লাভ কৰে। তেওঁলোক হ'ল জাপানৰ চিনু ক্লেৰেন্স, ভাৰতৰ পশ্চিমবংগৰ নয়না গুহু আৰু ছুইজাৰলেণ্ডৰ জুৰিখৰ নাইনা মিতালী। ফটোগ্ৰাফী হৈছে এনে এক কলা য'ত পোহৰ আৰু কেমেৰা ব্যৱহাৰ কৰি ডিজিটেল ছেন্সৰৰ সহায়ত এখন ছবি সৃষ্টি কৰা। ব্যক্তিগত জীৱনৰ পৰা আৰম্ভ কৰি পেছাদাৰী জীৱনলৈকে সকলো ফটোগ্ৰাফী ব্যৱহাৰ কৰা হয়। এজন ব্যক্তিৰ লুকাই থকা কলা আৰু সৃষ্টিশীলতাক ৰাজ্যৰ সন্মুখত আনিবলৈ ফটোগ্ৰাফী এটা ভাল মাধ্যম। কলাক্ষেত্ৰত ফটোগ্ৰাফী বেছিভাগেই মডেলিঙত ব্যৱহাৰ কৰা হয়। ব্যৱহাৰৰ ক্ষেত্ৰত দেখা গ'লে কোনো সামগ্ৰীৰ ছবি শ্বুটিঙৰ বাবে ফটোগ্ৰাফী ব্যৱহাৰ কৰা হয় যাতে সেই সামগ্ৰীৰ বিপণন ভালদৰে কৰিব পৰা যায়। বিজ্ঞান আৰু গৱেষণাতো ফটোগ্ৰাফী বহুলভাৱে ব্যৱহাৰ কৰা হয়। আজি ফটোগ্ৰাফী কেৱল চখ হিচাপেই নহয় কেৰিয়াৰ হিচাপেও এটা ভাল মঞ্চ হিচাপে বিবেচিত হৈছে। ফটোগ্ৰাফী বহুতৰে বাবে এটা চখ মাথো, কিন্তু মনত ৰাখিব ফটোগ্ৰাফী ইয়াতকৈ বহু বেছি। প্ৰকাশৰ মাধ্যম হোৱাৰ উপৰিও ই জীৱন আৰু সমাজলৈ পৰিৱৰ্তন অনাৰ মাধ্যম। আজিৰ সময়ত ফটোগ্ৰাফী আমাৰ জীৱনৰ এক অতি বিশেষ অংগ হৈ পৰিছে। মনোজ সিং, লোকেলিটি অসম।